Sodome Honibare, RB production or Udugot, Zurhotor Pitambor, Debogosomi Pekagihot, Prun Potomorobe, Glamour of Home Dozer Bice, Season Egg, Hasper, Potezigida, Onustanti, Onustito Hizai. Sodome Honibare, RB production or Udugot, Zurhotor Pitambor, Debogosomi Pekagihot, Pun Potomorobe, Glamour of Home Dozer Bice, Season 1 or Hasper Potezigida. অনুষ্ঠানটি অনুষ্ঠিত হৈ যায় উল্লেখযোগ্য যে জৰহাটৰ উদীয়মান যুৱ ব্যৱসায়ী ৰাজা বাইলুঙে পোনপ্ৰথমবাৰৰ বাবে জৰহাটৰ পৰা এই হাসপাৰ প্ৰতিযোগিতাখন অনুষ্ঠিত কৰিছে অসমৰ বিভিন্ন জিলাৰ সৌন্দৰ্য প্ৰতিযোগীসকলে অংশ গ্ৰহণ কৰি সাফল্যমণ্ডিত কৰি তুলিছে উক্ত অনুষ্ঠানটি বিজয়ী প্ৰতিযোগীসকলক পুৰস্কাৰ দিয়াৰ কথাও সদৰি কৰে দুক্তাসকলে প্রতি বছরে উক্ত অনুষ্ঠানটি আগবঢ়াই নিবলৈ আশাবাদী রাজা বাইলুং উক্ত অনুষ্ঠানটিত প্রথম বিজয়ী গৰাকীক নগদ ধন 5000 টকা দ্বিতীয় বিজয়ী গৰাকীক 3000 টকা আৰু তৃতীয় বিজয়ী গৰাকীক 2000 টকা মাননী আৰু মানপত্ৰ লগতে গ্ৰাউণ্ডও প্ৰদান কৰা হয় রাজা বাইলুং মেগা গ্ল্যামাৰ আসাম টপ মডেল 2022 বুলি এখন হাসপার প্ৰতিযোগিতা যোৰহাট ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত আজি অনুষ্ঠিত কৰা হৈছে ইয়াত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন প্ৰতিযোগী আহি ইয়াত অংশগ্ৰহণ কৰিছে প্ৰাইজ মানি ব্যৱস্থা কৰা হৈছে কিমান টকা প্ৰাইজ ইয়াত সেইটো এতিয়ালৈকে ডিছক্লোজ কৰা নাই আপোনাৰ এপৰ টাইমতে এইটো ডিছক্লোজ কৰা হ'ব ইয়াত আমাৰ অফিচিয়েল আপোনাৰ স্পনচৰ হৈছে আইপড আৰু আমাৰ ইয়াৰ যোৰহাটৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে ইয়াত স্পনচৰশ্বিপ কৰিছে লগতে আমাৰ ইয়াৰ উদ্যোগ হিচাপে আমি মাতিছিলোঁ মিছেছ সুকন্যা ৰাজগুৰু তেখেতে আমাৰ ইয়াত পঞ্জীপতন কৰিলে আপোনালোকৰ এতিয়ালৈকে প্ৰায় 100 হৈছেগৈ আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিযোগীসকলে ইয়াত আহি যোগদান কৰিছেহি এটা সুন্দৰ অনুষ্ঠান আমাৰ ইয়াত অনুষ্ঠিত হৈছে এই অনুষ্ঠানটি প্ৰত্যেক বছৰে ছিজন ৱাইজ মই কৰি যাম বুলি মনতে আশা ভুগিছোঁ আপোনালোকৰ ৰাইজৰো আশীৰ্বাদ মোৰ প্ৰয়োজন হ'ব আপোনালোকে ইয়াত বহুতখিনি বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে আৰু যিখিনি দুখীয়া শ্ৰেণীৰ প্ৰতিযোগী আছে তেখেতসকলক এটা মই তেখেতসকলৰ লগতে আমাৰ যোৰহাটৰ যিখিনি মানে উঠি অহা যুৱক যুৱতী আছে যিখিনি ফেশ্বনৰ লগত যিখিনি ধৰক অলপ আগ্ৰহী তেখেতসকলৰ কাৰণে এই প্ৰতিযোগিতাত অনুষ্ঠিত কৰিছোঁ আশা কৰোঁ প্ৰতিযোগিতাবিলাক সুকলমে পাৰ হৈ যাব আপোনালোকৰো ছাপোৰ্ট আমাক লাগিব যোৰহাটৰে এজন ব্যক্তি তেখেতে এটা আজি ফেশ্বন শ্ব' অৰ্গেনাইজ কৰিছে এটা প্ৰতিযোগিতা আৰু এই প্ৰতিযোগিতাত তেখেতে মোক অতিথি হিচাপে আমন্ত্ৰণ কৰিলে যথেষ্ট ভাল লাগিছে আচলতে মাতৃত্বৰ গৌৰৱেৰে আচলতে গৌৰৱান্বিত হোৱাৰ পিছত সামাজিকভাৱে এনেকুৱা এটা অনুষ্ঠানত মই প্ৰথমবাৰৰ বাবে আজি আহিছোঁ ইমান মানুহ একেলগে লগ পাইছোঁ গতিকে ব্যক্তিগতভাৱে মোৰ বিৰাট ভাল অনুভৱ কাৰণ কৰ্মক্ষেত্ৰই বুলি কওঁ এইখন আৰু কৰ্মক্ষেত্ৰখনলৈ ঘূৰি আহি কাৰণো ভাল নালাগে যথেষ্ট ভাল লাগিছে ডেৰ মাহৰ পাছত আকৌ মই আহি এনেকৈ এনেকুৱা সামাজিক অনুষ্ঠান এটাত অংশগ্ৰহণ কৰিছোঁ আশা কৰিছোঁ এই অনুষ্ঠানত যিহেতু আজি দেখিছোঁ বহুত অভিভাৱক অভিভাৱিকাই তেওঁলোকৰ কণমানি শিশুসকলক তেওঁলোকৰ সন্তানসকলক লৈ আহিছে ইয়ালৈ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবৰ বাবে প্ৰত্যেকজন পিতৃ মাতৃ এতিয়া নিজে পিতৃ মাতৃৰ কাৰণে অনুভৱ কৰোঁ আৰু লগতে সন্তানৰো আচলতে ভৱিষ্যতটোক লৈ বহুতো পৰিকল্পনা থাকে আৰু এনেধৰণৰ প্ৰতিযোগিতাবোৰ আচলতে তেওঁলোকৰ সপোনবোৰৰ ক্ষেত্ৰত এখোজ আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত এটা সুন্দৰ অভিজ্ঞতাও হয় আৰু লগতে এটা অভিজ্ঞতাৰ লগতে এটা শিক্ষাও হয় গতিকে এই প্ৰতিযোগিতাৰ পৰা যাতে ইয়াত উপস্থিত থকা আজি প্ৰতিগৰাকী প্ৰতিযোগীয়ে কিছু শিক্ষা লৈ যাব পাৰে ভাল স্মৃতি লৈ যাব পাৰে কিছু নতুন কথা শিকি যাব পাৰে আৰু ভৱিষ্যতলৈ যাতে এগৰাকী সুন্দৰ নাগৰিক হৈ ভাৰতৰ বিশ্ব দৰবাৰত নিজক প্ৰতিষ্ঠা কৰিব পাৰে সেয়াই আশা কৰিলোঁ আৰু আপোনালোকৰ মাধ্যমেৰে সকলো অসমবাসী ৰাইজলৈ অশেষ ধন্যবাদ জনাইছো আমাৰ শ্ব'টোৰ এনেদৰে আপোনালোকে আমাৰ সহায় সহযোগিতা কৰিছে ধন্যবাদ আগলৈও পাতি যাব নেকি
অৰ্গেনাইজাৰ হিচাপে ৰাজাদা আছে ৰাজাদাৰ এইটো সপোন যে শ্ব'টো আমি বছৰ পৰাই যদি আমাৰ আকৌ যদি ক'ভিড নাহে আমাৰ মাজেৰে আমি ভাবিছোঁ যে আমি বছৰ বাই বছৰ আমাৰ এই শ্ব'টো কৰি যাম ছিজন ওৱান হৈছে যিমান পাৰোঁ আমি চেষ্টা কৰিম ছিজন বাই ছিজন আগবঢ়াই নিবলৈ শ্ব'টো আৰু যিসকল প্ৰতিভাশাল ল'ৰা ছোৱালী আছে আমাৰ অসমত চুকে কাণে সোমাই আছে বহুত বহুত আছে মই আমি সকলোৱে জানো সেইটো কথা সকলোকে মই বিচাৰোঁ অনুৰোধ যে তেওঁলোক আগুৱাই আহক এনেদৰে আমাৰ মাজলৈ আমাৰ সন্মুখলৈ আহক সেইটো প্ৰতিভা লুকাই থাকিলে নহয় প্ৰতিভা আগবঢ়াই আনিব লাগিব যাৰ যিসকল প্ৰতিভা আছে তেওঁলোক আগবাঢ়ি আহক আমাৰ লগত সহযোগ কৰক আমি আছোঁ তেওঁলোকৰ কাৰণে চেষ্টা কৰিম নকওঁ যিহেতু চেষ্টা কৰিম কাৰণ সময় পৰিস্থিতিৰ কথা থাকে আমি চেষ্টা কৰিম প্ৰতিখন গাঁৱতে আমি সোমাবলৈ আমাৰ অনুষ্ঠানটি যিমান পাৰোঁ আমি আমাৰ ফালৰ পৰা আগবঢ়াই নিবলৈ অনুপম বৰাৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট চহৰত নকৈ সংযোজন ঘটিল যোগিতা এণ্টাৰপ্ৰাইজ নামে এটি ব্যৱসায়িক প্ৰতিষ্ঠান যোৰহাট চহৰত নকৈ সংযোজন ঘটিল যোগিতা এণ্টাৰপ্ৰাইজ নামে এটি ব্যৱসায়িক প্ৰতিষ্ঠান উল্লেখযোগ্য যে যোৰহাট চহৰৰ অল্ড চাকৃথাচ ৰোডৰ তৰাজান মছজিদ আৰু হোটেল চিটি লজৰ ওচৰত এটি মাংগলিক অনুষ্ঠানেৰে মুকলি কৰা হয় যোগিতা এণ্টাৰপ্ৰাইজ নামে এটি ব্যৱসায়িক প্ৰতিষ্ঠান যোৰহাটবাসী ৰাইজৰ বাবে এটা খুব ভাল খবৰ যোৰহাটত নতুনকৈ সংযোজন ঘটিল যোগিতা এণ্টাৰপ্ৰাইজ নামৰ এটি ব্যৱসায়িক প্ৰতিষ্ঠান য'ত পাব বিভিন্ন মডেলৰ চাইকেল আৰু বৰ্তমান আমি এই ব্যৱসায়িক প্ৰতিষ্ঠানত আজি আহি উপস্থিত হৈছোঁ আৰু আমাৰ লগত স্বত্বাধিকাৰ মহোদয় আছে হয় আপোনাৰ পৰিচয়টো অকণমান জনাব মোৰ নামটো টোডাৰাম শৰ্মা মই 1975ৰ পৰা মই যোৰহাটত আছিলোঁ আগতে চাকৰি কৰিছিলোঁ এতিয়া আৰু হিৰো কোম্পানী ডিলাৰ হৈ গ'ল ইয়াত আৰু ডাইৰেক্ট আপুনি কোম্পানীৰ ভিতৰত কোম্পানীৰ অৰিজিনেল যি এম আৰ পি আছে অল ইণ্ডিয়াৰ এইটোৰ ভিতৰত 10% ডিছকাউণ্ট এমাহৰ কাৰণে আমি আমাৰ ফালৰ পৰা দিম মানে আৰু হিৰো চাইকেল বি এছ এ চাইকেল হাৰকুলাছ আৰু প্লুটছ কোম্পানী খুব ধুনীয়া চাইকেল পাব আৰু দুমাহৰ ফ্ৰী চাৰ্ভিচ আমাৰ পৰা দিম যিজন লৈ আৰু যোৰহাটবাসী ৰাইজক আহ্বান কৰিছোঁ আমাৰ প্ৰতিষ্ঠান অল্ড চাৰ্কিট হাউচ ৰোড নিয়েৰ চিটি লজ আৰু নিয়েৰ তাৰাজান মছজিদ তাৰ মাজতে আমি কৰিছোঁ 4 তাৰিখৰ পৰা এইটো উদঘাটন হৈ গ'ল আৰু এতিয়া ৰাইজে আহি আছে ৰাইজে খুব ভাল পাইছে আৰু চব আমাৰ মোৰ আজি 47 ইয়েৰ হৈ গ'ল যোৰহাটত ৰাইজৰ পৰা খুব মই সহায় পাইছোঁ আৰু ৰাইজক মই এইটো ধন্যবাদ জনাইছোঁ লিখাবলৈ চেষ্টা কৰিম ইয়াত থকা চাইকেলসমূহ আৰু চাইকেলসমূহৰ কি কি ফেচিলিটিজ আছে সেইখিনি আমাক আপোনালোকৰ মই মেনেজাৰ দেৱজিৎ গগৈ জনাব স্বাগতম জনাইছোঁ এতিয়া কওকচোন আপোনালোকৰ ব্যৱসায়িক প্ৰতিষ্ঠানখন যিহেতু 4 তাৰিখৰ পৰা শুভাৰম্ভ কৰা হ'ল ইয়াত কেনেকুৱা কেনেকুৱা ধৰণৰ চাইকেল পোৱা যাব আমাৰ ইয়াতে আপোনাৰ কিডছৰ পৰা ডাঙৰলৈকে পোৱা যাব ইয়াতে গিয়াৰো পাব আপোনাৰ নন গিয়াৰো পাব আপোনাৰ ডাবল ডিজ আছে আপোনাৰ ইয়াতে লগতে আপোনাৰ বেটেৰী চাইকেলো আছে এইটো আপুনি ইয়াত চাব পাৰিব এইটো আপোনাৰ ডিছপ্লে হ'ব ইয়াতে অন কৰিব পাৰিব তাৰপিছত লাইটৰ অপশ্যন আছে এইটো অন অফ চুইচ আছে এইটো এক্সেলেটৰ দিয়া আছে আপোনাৰ ইয়াতে আপোনাৰ বেটেৰীটো আছে আৰু ভিতৰত সোমাই আছে আপোনাৰ এইটো মই দেখাই দিছোঁ বাৰু কিবা এইটো এক্সেলেটৰ চুইচ হয় গতিকে আপোনাৰ পেডেল মাৰিলেও পেডেলো মাৰিব পাৰিব আপুনি তাত গিয়েৰ দুটা ডাবল ছিষ্টেম দিয়া আছে আপোনাৰ এইটো মানে মোটামুটি আপোনাৰ 65 কিলোমিটাৰ চলিব 35 কিলোমিটাৰ আপোনাৰ বেটেৰীত চলিব আৰু 30 কিলোমিটাৰ আপোনাৰ পেডেল মাৰিব পাৰিব আপোনাৰ 4 ঘণ্টা আপোনাৰ ফুল চাৰ্জ দিলে 4 ঘণ্টা আপোনাৰ চলিব ইয়াৰ বেটেৰীটো যেতিয়া কিমান দিনলৈকে বেটেৰীটো আপোনাৰ 2 বছৰ গেৰাণ্টি থাকিব ৱাৰেণ্টি পাই যাব আৰু ফ্ৰেমৰটো আপোনাৰ লাইফ টাইম থাকিব আৰু বেটেৰীটো ধৰক যদি বেয়া হৈ যায় কিনিবৰ কাৰণে কিমান দাম বেছি মিনিমাম আমাৰ 5000-4000ৰ ভিতৰত পাই যাব অঁ বেটেৰীটো পাই যাব তাৰপাছত এইটো আৰু আপোনাৰ এনেকুৱা আছে আপোনাৰ কম দামত ডাবল ডিছ আছে আপোনাৰ এইটো চাই দিছোঁ আপোনাৰ এইটো 9000 আপোনাৰ এইটো যেনেকৈ 10000 তেনেকৈ চবৰে আছে 6000ৰ পৰাও পাই যাব উক্ত অনুষ্ঠানৰ স্বত্বাধিকাৰ তদাৰাম শৰ্মাই আমাক জানিবলৈ দিয়া মতে সকলো ধৰণৰ বাইচাইকেল সৰু ল'ৰা ছোৱালীৰ চাইকেল উচিত মূল্যত পোৱা যাব য'ত তেখেতসকলে চাইকেলসমূহ উক্ত ব্যৱসায়িক প্ৰতিষ্ঠানতেই চলাই চোৱাৰ সুবিধাও প্ৰদান কৰিছে
ব্যুরো রিপোর্ট নিউজ নাও 24/7।